এটা কথাই কওঁ এই প্লেটফৰ্মৰ ফালৰ পৰা আমাৰ সেবা বোৰ্ডত যোনখিনি বহি আছে মই যদি আপোনালোকক এদিন এনে ফুৰাবলৈ দিল্লীলৈ যাওঁ বুলি যদি কৈ পেলাই দিল্লীলৈ লৈ যাওঁ লৈ পেলাই আপোনালোকক CBSE মেইন অফিচত বহাই পেলাই যদি কওঁ যে দিয়ক এটা প্ৰেজেন্টেচন দিয়ক আপোনালোকে পাৰিব কাৰ ভুল হৈছে নো এই পেপাৰখন যে এনেকুৱা হ'ল এতিয়া তাতে তোমালোকে কি ক'বা সেবাৰ ভুল অকমান যদি তোমালোকে CBSE এখন দুখন পেপাৰ চালাহেতেন এটলিষ্ট এটা আইডিয়া পালাহেতেন ন প্ৰিপাৰেচন নাই কিন্তু নাই গালি মুকে পাৰা কিছুমানে ক'লে ঐ বুঢ়া কিছুমানে ক'লে ঐ কিবা সেই দিন গ'ল যে কমন পঢ়ি পৰীক্ষা দিম সেই দিন গ'ল যে অকল প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন চাই পেলাই পৰীক্ষা সেই দিন গ'ল হেল্ল' ষ্টুডেণ্টছ 27 ফেব্ৰুৱাৰী HSLC ৰ সোশ্যাল ষ্টাডিৰ পৰীক্ষা সকলো ষ্টুডেণ্টছে এটা প্ৰিপাৰেশ্যন লৈ পৰীক্ষাত বহিছে মেথছৰ পৰীক্ষা অকমান খেলি মেলি সায়েন্সৰ পৰীক্ষা অকমান খেলি মেলি ইংলিছখন অকমান টান আহিছে গতিকে সোশ্যালত ধুনীয়াকৈ পাৰ্চেণ্টেজটো কিন্তু তোমালোকক বোৰ্ডে কি পেপাৰ দিলে তোমালোকক এখন এনেকুৱা পেপাৰ দিছে যোনখন নেশ্যনেল লেভেল বোৰ্ডৰ পৰীক্ষাত আহে এনেকুৱা এখন পেপাৰ যোনখন APSC UPSC তাতে সেনেকুৱা ধৰণৰ প্ৰশ্ন আছে তুমি ভাবিব লাগিব আৰে কনসেপচুৱেল দিব এইটো ঠিকই আছে কিন্তু এনেকুৱা কি প্ৰশ্নটো ডাইৰেক্টলি কিতাপত নাই উত্তৰটো ডাইৰেক্টলি কিতাপত নাই তুমি কিতাপখন পঢ়ি তুমি বুজিব লাগিব যে ইয়াত কি চলি আছে তাৰ পিছতহে উত্তৰটো দিব পাৰিবা ইমান সময় দি পেলাই আমাক স্কুলত পঢ়াইছে জানো তুমি নিজে কোৱাচোন তোমালোকৰ লগত এই যে পৰীক্ষাটোত যে হ'ল হা এখন পেপাৰ দি পেলাই আমাৰ বোৰ্ডে গোটেই 4-5 লাখ ছাত্ৰ ছাত্ৰীক কন্দুৱাই পেলালে এনেকুৱা ষ্টুডেণ্ট দেখিছো কথা ক'ব পৰা নাই পৰীক্ষাখন দি আহি পেলাই কান্দি আছে ঘৰৰ ষ্টুডেণ্ট ভাবিছিলো যে ভাল হ'ব খবৰ কৰিছো ফোন উঠাব পৰা নাই কান্দি কথা ক'ব পৰা নাই ইমান ভয় খাইছে এখন পেপাৰৰ কাৰণে সো এইটো আমিও জানো তোমালোকেও জানা যে এই সোশ্যাল পৰীক্ষাখনৰে তোমাৰ ভৱিষ্যত একো ধৰণৰ ডিটাৰমাইন নহয় কিন্তু হ'ল বুলি এখন এনেকুৱা পেপাৰ এতিয়া আমাৰ এডুৱেটত যোনখিনি ষ্টুডেণ্টছে পঢ়ি আছিলে তেওঁলোকৰ সোশ্যাল সায়েন্সখন ভাল হ'ল কিয় কাৰণ আমি তেওঁলোকক একদম আগৰ পৰা একদম কনসেপচুৱেলি পঢ়াই গৈ আছো কিন্তু সেইটো এতিয়া আমাৰ মেইন কথা নহয় আমাৰ মেইন কথা হৈছে আমাৰ অসমৰ গোটেইখিনি ষ্টুডেণ্টছ তোমালোকে আমাক চাই থকা গোটেইখিনি ষ্টুডেণ্টছ তোমালোকৰ লগত এতিয়া কি হ'ব মানে গ্ৰেছ মাৰ্ক দিব নে কি কৰিম মই এটা কথাই কওঁ এই প্লেটফৰ্মৰ ফালৰ পৰা আমাৰ সেবা বোৰ্ডত যোনখিনি বহি আছে মই যদি আপোনালোকক এদিন এনে ফুৰাবলৈ দিল্লীলৈ যাওঁ বুলি যদি কৈ পেলাই দিল্লীলৈ লৈ যাওঁ লৈ পেলাই আপোনালোকক CBSE মেইন অফিচত বহাই পেলাই যদি কওঁ যে দিয়ক এটা প্ৰেজেন্টেচন দিয়ক আপোনালোকে পাৰিব দিয়কচোন কওকচোন আপোনালোকে গোটেই বছৰটোত কি প্ৰগ্ৰেছ কৰিছে আপোনালোকে ক'ব পাৰিব ডাইৰেক্ট মেইন CBSE অফিচত ফুৰাব নিম বুলি কৈ পেলাই উইদাউট এনি প্ৰিপাৰেশ্যন মোৰ কোৱা অৰ্থটো সিম্পল এইটোৱে যে আপোনালোকে এইটো লেভেলত যদি দি আছে তেন্তে এখন চেম্পল পেপাৰ আপোনালোকে কিয় দিয়া নাই এইটো লেভেলত আপোনালোকে প্ৰি বোৰ্ডত কিয় এনাউন্স কৰা নাই স্কুলজত কিয় ইনষ্ট্ৰাকশ্যন দিয়া নাই যে এনেকুৱা ধৰণৰ এখন পেপাৰ কাটক ডিষ্ট্ৰিক্ট কমিটিবোৰক কিয় কোৱা নাই যে এনেকুৱা টাইপ অফ পেপাৰ কাটক আৰে গোটেই পেপাৰখন নিদিলে নাই এটলিষ্ট 15 to 20% কুৱেশ্যনছ এনেকুৱা দিয়ক ন প্ৰি বোৰ্ডত যাতে ষ্টুডেণ্টছ এটা আইডিয়া পাই যায় যে আমি অকল এইখিনি কুৱেশ্যন চালে নহ'ব আমি বাকীখিনি কুৱেশ্যন চাব লাগিব গতিকে এইখিনিৰ জৰিয়তে মই তোমালোকক চিম্পল এটা কথা ক'ব বিচাৰিছোঁ যে শুনা তোমালোকে কি ফেচ কৰি আছা এটা আমি বুজি পাইছোঁ তোমালোকৰ এতিয়া বহুতৰ মনত ভয় সোমাইছে পাছ কৰিম নে নাই ছাৰ কি হ'ব গ্ৰেছ মাৰ্ক পাম নে তোমালোকৰ বহুতৰ মনত এতিয়া এনেকুৱা লাগিছে যে ইংলিছ বেয়া হ'ল ছাৰ মেথছ বেয়া হ'ল ছাৰ এইখনে ভাল কৰিম বুলি ভাবিছিলোঁ এইখনো এতিয়া মোৰ বেয়া হৈ থাকিল তো তোমালোকক সকলোৱে এটা কথা শুনা ধৈৰ্য ধৰা শান্ত হোৱা আৰু নিজক বুজোৱা চোৱা ধুমুহা আহিলে বৰষুণ আহিলে বানপানী আহি পেলাই যদি মোৰ ঘৰটো আজি যদি উটাই লৈ যায় তাৰ পিছত মই সেই ধুমুহা বানপানীৰ কথা কান্দি থাকিলেতো নহ'ব মই মোৰ নিজৰ ঘৰটো আকৌ বনাব লাগিব মই আকৌ কষ্ট কৰি পেলাই মই আকৌ নিজৰ ঘৰটো তৈয়াৰ কৰিব লাগিব নালাগে গতিকে এইখন পেপাৰ যে বেয়া হ'ল যি হ'ল ভাবি থাকিবলৈ এতিয়া বাদ দিয়া এই পেপাৰখনে তোমাৰ ভৱিষ্যত ডিটাৰমাইন নকৰে এইখনৰ কাৰণে তোমাৰ মেট্ৰিকৰ পাৰ্চেন্টেজ ইফাল হ'ব পাৰে কিন্তু অকল মেট্ৰিকৰ পাৰ্চেন্টেজে তোমাৰ ফিউচাৰ ডিটাৰমাইন নকৰে এনেকুৱা এক্সাম্পল ঢেৰ আছে তোমালোকেও এইটো কথা জানা তাতকৈ ইম্পৰ্টেণ্ট কথা যোনখিনি ষ্টুডেণ্টছৰ আৰু এখন পেপাৰ আহিবলগীয়া আছে সেইখন পেপাৰ তোমালোকৰ এতিয়া বেয়া হ'ব নোৱাৰিব এইখন পেপাৰ বেয়া হ'ল কাৰণে যে তোমালোকে নপঢ়াকে থাকিবা কাৰণ বহুত ষ্টুডেণ্টছ আমাক কৈছে ছাৰ এনেকুৱা যদি পেপাৰ আহে আমি নপঢ়ো তাতকৈ এনেই যাম পৰীক্ষাত বহিবলৈ সেইটো এটিটিউড নহয় ধুমুহাৰ কাৰণে মোৰ ঘৰ ভাঙি গৈছে কিন্তু মই নিজৰ ঘৰটো আকৌ বনাব লাগিব নালাগে বিশ্বাস ৰাখা আমাৰ সকলোৱে আমি বিশ্বাস ৰাখি পেলাই এক হৈ থকাটো দৰকাৰ সম্পূৰ্ণ টিচাৰ্ছ কমিউনিটি তোমালোকৰ লগত আছে এতিয়া অনলাইন টিচাৰ্ছ অফলাইন টিচাৰ্ছ গোটেইখিনি তোমালোক বহু ষ্টুডেণ্টছে টিউশ্যন টিচাৰক গালি পাৰিছা বহু ষ্টুডেণ্টছে নিজৰ টিচাৰ্ছক গালি পাৰিছা স্কুলৰ টিচাৰক গালি পাৰিছা গতিকে এই ভিডিঅ'টোৰ জৰিয়তে আমি অকণমান এটা বস্তু এনালাইজ কৰোঁ যে একজেক্টলি ভুলটোনো কাৰ ভুল হৈছেনো এই পেপাৰখন যে এনেকুৱা হ'ল এতিয়া তাতে তোমালোকে কি ক'বা সেবাৰ ভুল নে মিনিষ্টাৰৰ ভুল নে কাৰ ভুলটো কাৰ যদি মই এতিয়া তোমালোকে যদি কোৱা যে ছাৰ ভুলটো সেবাৰ নেকি বাৰু সেবা তো তেতিয়াহ'লে তুমি সেবাৰ ভুল বুলিনো কি ক'বা সেবাৰ ভুল বুলিনো কেনে ক'বা কাৰণ তেওঁলোকে আগতীয়াকৈ এটা নটিফিকেশ্যন দিছে এইখন নটিফিকেশ্যন তোমালোকে সকলোৱে পাইছা এইখন নটিফিকেশ্যন তোমালোকে চোৱা এইখন নটিফিকেশ্যন কেতিয়া নটিফিকেশ্যন হয় এইখন হৈছে 26 এপ্ৰিল তাতে তেওঁলোকে নটিফিকেশ্যন দিছে যে সোশ্যাল সায়েন্স পেপাৰত কি হ'ব কমপ্লিটলি কনসেপ্ট বেসড হৈ যাব NEP গাইডলাইনছ তাৰমানে কি NEP নেশ্যনেল এডুকেশ্যন পলিচি নেশ্যনেল বুলি ক'লে কি বুজা আমি ৰিপিটেডলি এটা কথা কৈছো CBSE পেপাৰ চোৱা NCERT পৰা চোৱা কিন্তু নাই
নাই তোমালোকে বেলেগৰ তোমালোকে ভিডিঅ' চাই মাথাত তোমালোকৰ এনেকুৱা কমন সোমাই গৈছে যে উল্টা মুখে গালি পাৰিছা ইয়াত চোৱা কোনোবাই চিন্তা কৰিছে ঐ মূৰ্খ আমাৰ CBSE লগত একো নিমিলে ঐ মূৰ্খ আমাৰ কিতাপ বেলেগ মোক গালি পাৰিছা কি পালা মোক গালি পাৰি মইতো কৈ আছিলো কমচে কম পেপাৰখন চালে কি ক্ষতি হ'লহেঁতেন তোমাৰ এখন দুখন যদি CBSE চেম্পল পালাহেঁতেন কি ক্ষতি হ'লহেঁতেন নাই ন কিন্তু নাই কমন চাম চোৱা এই পেপাৰখন যে আমাক যে দিলে এইখন যে ছ'চিয়েলৰ পেপাৰ গ'ল ন এইখন আমাৰ চবৰে কাৰণে এটা থাপ্পৰ তোমালোকৰ গাত এটা থাপ্পৰ যে কিয় কমন চাই থাকো তহঁতি অকল কিয় কমন চাই থাকো অলপমান কনচেপচুৱেল চালে তহঁতৰ কি যায় অকণমান যদি তোমালোকে CBSE এখন দুখন পেপাৰ চালাহেঁতেন এটলিষ্ট এটা আইডিয়া পালাহেঁতেন ন প্ৰিপেৰেশ্যন নাই কিন্তু নাই গালি মোকে পাৰা কিছুমানে ক'লে ঐ বুঢ়া কিছুমানে ক'লে ঐ কিবা মোক গালি পাৰি বাবা মোৰ একো নাযায় ন হয় নহয় পৰীক্ষা কাৰ বেয়া হ'ল তোমাৰ এই যে কৈ যে বাঁহ খালে কোনে খালে বাৰু তুমি হয় নহয় পাৰ্চেণ্টেজ কাৰ নামিল তোমাৰ মোৰতো মেট্ৰিকত 94% আছিলে কথাটো সেইটো তো সেইকাৰণে কি জানানে ইটো সিটোক তোমালোকে ভুল শুদ্ধ কৈ থাকি একো নহয় সেবাই নিজৰ কাম কৰিছে সেবাই নিজৰ নটিফিকেশ্যন দিছে সেবাৰ ফালৰ পৰা কিন্তু মই কম যে এটা কিন্তু ভুল হৈছে য়েছ সেইটো তোমালোকে মানানে নামানা কমেণ্টত জনাবা যে কমচে কম প্ৰি বৰ্ডত হাফ ইয়াৰলি অকমান সিমিলাৰ কোৱেশ্চনছ দিব লাগিছে এনেকুৱা ধৰণৰ কোৱেশ্চনছ তোমালোকে ফাইনেল এক্সামত তোমালোকে মেণ্টেলি প্ৰিপেয়াৰ্ড হোৱা এনেকুৱা ধৰণৰ কোৱেশ্চন আৰু লগতে কনচেপ্ট বেছ কোৱেশ্চন মেথছ ইংলিছ সায়েন্স এইবোৰতো বহুত যথেষ্ট থাকিব লাগিছে ডায়াগ্ৰাম কোৱেশ্চনছ বহুত থাকিব লাগিছে কিয় ডায়াগ্ৰাম কোৱেশ্চনছ থাকিব লাগিছিল কাৰণ চেম্পল পেপাৰতো আছে হয় নহয় বিকজ তেওঁলোকে কৈছে যে আমি নিজৰ ৱেবছাইটত মেথছ আৰু সায়েন্সৰ চেম্পল পেপাৰ আপলোড কৰিছো এতিয়া ইয়াতে কিন্তু সেবাৰ ভুল হৈছে আপোনালোকে মেথছ আৰু সায়েন্সৰ কিয় আপলোড কৰিলে এইকেইখন পেপাৰটো CBSEৰ পৰা ডাইৰেক্ট কপি কৰি দিছে আপোনালোকে তেন্তে ছ'চিয়েলৰ দুখন পেপাৰ কপি কৰি দিলে আপোনালোকৰ কি যায় হয় নহয় কোৱাচোন তোমালোকে কোৱাচোন হয়নে ষ্টুডেণ্ট যোনখিনি চাই আছে তোমালোকে কোৱা যদি মেথছ আৰু সায়েন্সৰ পেপাৰ এখন আপলোড দিছে তেনেহ'লে আমাক ছ'চিয়েলৰ পেপাৰ আপলোড দিব নালাগিছিল তো মানে কি জানানে মই কি ক'ব বিচাৰো জানানে ভুলটো না তোমালোকৰ টিচাৰ্ছৰ না সেবা তুমি কিছুমানে ক'লা যে টিচাৰ্ছৰ ভুল তো টিচাৰ্ছৰ ভুল নেকি তুমি নিজে কোৱাচোন টিচাৰ্ছৰ ভুল আছেনে য়েছ এণ্ড নো ভুল নহয় কিয় কাৰণ তোমালোকে প্ৰিপেৰেশ্যন যেতিয়া কৰি থাকা তোমালোকক কনচেপচুৱেলি পঢ়াব যায় তোমালোকে নপঢ়া তোমালোকে অকল কমনকে থাকে তোমালোকে নিজে চোৱাচোন ইউটিউবটো খুচৰি পেলাই কিমান কমন কুৱেশ্যনছ বিচাৰিছা কিমান কমন ভিডিঅ' চাইছা কিমান এটা চেনেলটো কমনতে চলি গৈছে আমি এইটো কেছত যে আজি আমি প্ৰাউডলি ক'ব পাৰোঁ যে আমাৰ এডুৱেডৰ ষ্টুডেণ্টছখিনিক আমি কেতিয়াও কমন দিয়া নাই আমি ডাইৰেক্টলি কি কৰিছোঁ কনচেপ্ট বেছ পঢ়াইছোঁ আৰু সেইকাৰণে সিহঁতে গমেই পোৱা নাই যে পেপাৰখন টান আহিছে নিজে আহিছে গমেই পোৱা নাই সিহঁতে নৰ্মেল পৰীক্ষা যেনেকৈ দিয়ে সেনেকৈ দি পেলাই গুচি আহিছে আমিহে পিছত কৈছোঁ যে বাবা টান আহিছিলে পেপাৰ কিয় হৈছে এইটো টিচাৰ্ছৰ ভুল নেকি তোমালোকে যি বিচাৰিছা তাকে দি দিছে হয় নহয় তো টিচাৰ্ছৰতো ভুল নহয় তো না বৰ্ডৰ ভুল না টিচাৰ্ছৰ ভুল না তোমাৰ ভুল না আমাৰ ভুল এতিয়া সেই ভুল শুদ্ধৰ কোনো মতলব নাই চিম্পলি এটা কথা তোমালোকে আজিৰ পৰা প্ৰমিছ কৰা এই ভিডিঅ'টোৰ চাইতে সবে কমেণ্টত দি দিয়া যে আই প্ৰমিছ যে আজিৰ পৰা ছাৰ আমি কমন কুৱেশ্যনছ বিচাৰি পৰীক্ষাৰ আগত নপঢ়োঁ আমি কনচেপচুৱেলি পঢ়িম তোমালোকে কোৱা যে ছাৰ আই প্ৰমিছ যে আমি ফাৰ্ষ্ট কনচেপ্ট পঢ়িম তাৰ পাছত কমন বিচাৰিম কমনটো লাগিবই ন পৰীক্ষাৰ আগততো কেইটামান কুৱেশ্যন ছল্ভ কৰিবাই কিন্তু অকল সেইটো পঢ়ি পৰীক্ষাত নাযায় জ্ঞান লৈ যায় নলেজ লৈ যায় তেতিয়াহে তোমাৰ পৰীক্ষা ভাল হ'ব তেতিয়াহে তোমাৰ পঢ়া পাতি ভাল হ'ব তো আই হোপ যে এই ভিডিঅ'টো দি তোমালোকে সবে এইটো কথা বুজি পালা আৰু ইনডাইৰেক্টলি মোৰটো এনেকুৱা লাগিছে যে বেচিকেলি আমাৰ ষ্টেট এডুকেশ্যন বোৰ্ডে এইটোৱে বিচাৰিছে তোমালোকে এইটো কথা বুজা গম পাইছানে যে সেই দিন গ'ল যে কমন পঢ়ি পৰীক্ষা দিম সেই দিন গ'ল যে অকল প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন চাই পেলাই পৰীক্ষা দিম সেই দিন গ'ল এতিয়া কনচেপ্টত গুৰুত্ব দি পেলাই আমি নিজৰ গোটেই পঢ়া শুনা আগবঢ়াব লাগিব তো আশা কৰোঁ সকলোৱে এই ভিডিঅ'টোৰ দ্বাৰা এটা কি বুলি প্ৰেৰণা পালা সবে বুজি পালা যে আমি নিজৰ আগৰ মেথডছবোৰ এৰিব লাগিব